guys, assalamu alaikum, namaskar, welcome or welcome back to my YouTube channel. Apnalokor hokoluke mor YouTube channel lo swagatam janaisu. So guys, ajera notun video le apnalokor short ahi golu akha korisu apnalke video to sai bhal babo aro ei din ki hoise mon kan ekebare video korbo mon nujua hoise gatu bhal na thake aro vaccine loi ahar pisor ba matro edine he gatu bhal thakile tar pisor ba gatu enekua susti susti lage aro gudholi jetia hoye he gatu gorom gorom lagi thake khani lagi thake jar karone mon na jay video koribole. তো এতিয়া মর্নিং বাইছে 11টা মই গাপা ধুই একেবারে ফ্রেশ হয় ভাবিছো ভিডিওটা স্টার্ট করু মর্নিং টাইম এটা কোন মানে ভাল লাগিছে তো দিন পাছত কি হয় না জানো এতিয়া লকে একো খোৱা নাই গরম পানি এক গ্লাস খালো এফালে মা মোক কাটি দিছে ফলমূল আৰু এতিয়া হেকিটা খাম আপোনালোকে ভিডিওটো চাই যাব যেতিয়া মই স্টার্ট কৰি দিলু তাহলে আহক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো এয়া মই খাই আছো আৰু আমাৰ হাতে কাফি আছে আমাক চামচ না লাগে কারণে এতিয়া খাও এফালে মা কাটি আছে না না লাগে আর লগত লৈ লৈছো কলা নিমক আম্মা খালে কলা নিমক দিলে মোক গালি পাইব এটা মই আর মা খাম তার কারণে এখন হ্যাঁ কলা নিমক মোক ভাল লাগে কলা নিমক বগা নিমকটো বেয়া হে কলা নিমকটো একো নাই যেহেতু ইমান গাল খালো এতিয়া মোৰ পেটত অলপো জানা নাই তো যাওঁ এতিয়া থৈ আহোঁ আমাৰ কাৰণে এতিয়া এইখিনি আব্বাই খাব যিহেতু কাম বন সব হৈ গ'ল আৰু আজি বতৰটো খুবেই ধুনীয়া মানে বৰষুণ দিছে তাৰ কাৰণে গছ গছনিবোৰ ইমান ধুনীয়া কালাৰ হৈ গৈছে এইকেইদিন ৰ'দত জ্বলি গৈছিলে ভাবিছোঁ অলপ দেৰি আৰাম কৰোঁ তো অলপ দেৰি ৰেষ্ট লৈ লওঁ ৰেষ্ট ল'ম মানে কি এতিয়া এইকেইদিন ধৰি মই গাটো মোৰ ভাল লগা নাছিলে তাৰ কাৰণে মই কাৰো ভিডিঅ' তেনেকৈ চোৱা হোৱা নাছিলে এতিয়া মই বেলেগৰ ভিডিঅ' চাম অকল এতিয়া মোৰ যিসকল ফ্ৰেণ্ড আছে যাৰ মই ভিডিঅ' চাওঁ এতিয়া সকলোৰে ভিডিঅ'বোৰ চাওঁ তাৰপিছত লগ পাই আছোঁ গুড মৰ্ণিং আৰু আজি হয় নেক্সট ডে মৰ্ণিং কালি ভিডিঅ' কৰা নহ'ল আৰু আজি মই যাব ওলাইছোঁ আইজানৰ ওচৰত আইজান মানে বহুতে মোক সুধি আছিলে আইজান কোন হয় মই কৈ দিছোঁ আইজান আমাৰ আইতা হয় মানে মোৰ আব্বাৰ মাক হয় আব্বাৰ মাক থাকে ডিব্ৰুগড় ডাঙৰ বৰ্তা মাজু বৰ্তাৰ লগত থাকে এতিয়া তালৈ গৈ আছোঁ এতিয়া চাই যাব ভিডিঅ'টো আৰু আমি এতিয়া ডিব্ৰুগড় যাবলৈ আমাৰ পৰা ৰেডি হৈ গ'লোঁ আব্বা আৰু মই যাম এতিয়া চাই যাব ভিডিঅ'টো একেবাৰে শেষৰলৈকে আইঅ মই চচমাৰে ঘূলা ঘূলা অঁ মাস্কখন সলাই ল'লোঁ সেইটো মাস্কে অশান্তি কৰি আছিলে অ' মা ৰুম চুম মাৰি দিয়া দেই যাওঁ আমি আৰু এইফালে গেটটো মাৰি দিয়া এতিয়া ফাৰ্ষ্টত সোমাইছোঁ হোটেলত আৰু ইয়াৰ পৰা কিবা কিবি মিঠাই লৈ লৈছোঁ যিহেতু তাত আকৌ ক'ত বাম ক'ত নাই সেইকাৰণে ইয়াৰ পৰাই লৈ লৈছোঁ আৰু এয়া চাওক আমাৰ ৰাস্তাৰ কাষত এয়া বাপেক জীয়েকে মিলি পোৱা পূৰা অ আৰ এছ খাই আছোঁ যিহেতু ভেকচিন লোৱা মোৰ বেছিদিন হোৱা নাই আৰু মই বহুতেই কমজোৰি আৰু আব্বাৰতো গা ভাল নাথাকে আব্বাক ডক্টৰে গ্লুকন ডি বা অ আৰ এছ খাই থাকিবই কয় তো সেয়া দুটা লৈ লৈছিলোঁ এতিয়া আধা বাটত মানে ইমানে ডিঙিটো শুকাই গৈছে আব্বাই কৈছে ৰ খাই লওঁ এয়া আমি খোৱা বোৱা হৈ গ'ল এতিয়া আমি আকৌ ৰাওনা একেবাৰে ৰাস্তাৰ কাষতে ৰখাই খাই লৈছোঁ যোনে যি কওক মতলব নাই আগত ভোক লাগিছে মানে পিয়া লাগিছে খাই লওঁ তো এই চাওকচোন ৱেডাৰটো ইমান ধুনীয়া হৈ আছে কিন্তু মই আপোনালোকক দেখুৱাইছোঁ এতিয়া ইমান ধুনীয়া হৈ আছে ন এতিয়াই চাওক ৱেডাৰটো গোটেই ট'টেলি চেঞ্জ হৈ গ'ল আৰু অলপ দিন পাছতে বৰষুণ মানে এটা জেগাত বৰষুণ দিছে এটা জেগাত ৰ'দ দিছে এটা জেগাত গোটেইটো ছাঁ মানে আমি তিনিটা ভাগ ভাগকৈ ষ্টেপ পালোঁ আৰু এতিয়া পটাপট যাওঁ একেবাৰে গৈ আপোনালোকক লগ পাই আছোঁ আৰু এতিয়া খুব ধুনীয়া এটা দৃশ্য আপোনালোকক দেখুৱাম আৰু এইটো হৈছে খনিকৰ পাৰ্ক মই পাহৰি গৈছিলোঁ আৰু তাৰ এইফালে আছে জগন্নাথ মন্দিৰ আৰু এই মন্দিৰটোত মই গৈছিলোঁ হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ যেতিয়া মই পঢ়ি আছিলোঁ ইয়াত মই আহিছিলোঁ আৰু চাবলৈ খুবেই ধুনীয়া আৰু এদিন আহি পাৰোঁ ইয়াতো এতিয়া যাওঁ বুলি আমি আহি পাই গ'লোঁ আহি পাই চাহ খালোঁ ভাত পানী খোৱা হৈ গ'ল আৰু এতিয়া লৈছোঁ অলপ দেৰি ৰেষ্ট আব্বা সেইফালে কথা পাতি আছে ভাবিলোঁ মই অলপ দেৰি ৰেষ্ট লৈ লওঁ যিহেতু আৰু ইমান জোৰ গৰম পৰিছে ভাবিছোঁ অলপ দেৰি মই ৰেষ্ট লৈ লওঁ তাৰপিছত আমাৰ অলপ লগ পাই আছে অঁ আমি আইজানৰ ওচৰত নাই অহা আইজানৰ ঘৰতে এতিয়ালৈকে সোমোৱা নাই আইজান হেনো বৰ্তাৰ ওচৰত নাই আইজানো গৈছে পেহী ঘৰত আমি পেহী ঘৰত যাম তাৰ আগতে মই জেঠাই ঘৰত সোমাইছোঁ আৰু জেঠাই ঘৰত আহিছোঁ তাৰপাছতে আমি আইজানৰ ঘৰত যাম আৰু আহ আকৌ
আমার জেঠাইর মানে মোর কাকার সোয়ালি আহা গো আহা আহা গো আহা গো তোমাকে হাই কই দিবা আহা তাই লাজ করিছে তো মই এতিয়া অলপ রেস্ট ললো তাৰ পাছত আপোনাক লগ পাই আছো হে গাইজ গুড মৰ্ণিং আৰু আজি হয় নেক্সট ডে মৰ্ণিং মানে ৰাতিটো থাকিলোঁ জেঠাইহঁতৰ ঘৰত আৰু এতিয়া ৰাতিপুৱা শুই উঠিয়েই মোবাইলটো চাই আছোঁ ভাবিলোঁ সেইটো ক্লিপ ভৰাই দিওঁ যিহেতু মই এইটো কবল থাকি গৈছিলে হেল্ল' ভাই তো কব আ ৰা আব চিফ দো দিন বাকী হে য়াৰ কোশিশ বহুত কৰ ৰা হ লেকিন শায়দ মই নহীঁ আ পাওঁগা হেল্ল' अजमेरा फैशन जो दूरिया मिठाई अपनों से গাইজ কালি আমি আহিলোঁ আপোনালোকে দেখিলে আৰু কালি ৰাতি হৈ গ'ল আমি দাদীহঁতৰ ঘৰত যোৱা নহ'ল মানে মোৰ আইজানৰ ঘৰত যোৱা নহ'ল এতিয়া আইজান মানে ইয়াত নাই 15 বজাত আছে পেহীহঁতৰ ঘৰ এতিয়া জেঠাইহঁতৰ ঘৰত একৰাতি থাকিলোঁ আৰু মই ডাঙৰ হওঁতে মানে ফাৰ্ষ্ট টাইম আব্বা মানে জেঠাইৰ ঘৰত থকা মানে ফাৰ্ষ্ট টাইম দেখিলোঁ আৰু কালি গধূলি হৈ গ'ল তাৰ কাৰণে মানে যোৱা নহ'ল কাৰণ চিটুৱেশ্যনটো গম পায় ইমান বেয়া চিটুৱেশ্যন চলি আছে তো এয়া ইয়াতে যিকেইডোখৰ 2-3 দিনমান ঘৰ আছে ইয়াতে যোৱা হ'ল আৰু সেই যাওঁতে যাওঁতে ৰাতি হৈ গ'ল তাৰ কাৰণে আইজানক লগ কৰা নহ'ল এতিয়া আমি ৰেডি হৈ গ'লোঁ আব্বা আৰু মই এতিয়া যাম ফাৰ্ষ্টত পেহী ঘৰত তাৰপাছত আমি যাম ঘৰ এতিয়া পেহী ঘৰত আইজান আছে আইজানক লগ কৰি তাৰপিছত ঘৰ যাম আৰু এতিয়া চাই থাকিব ভিডিঅ'টো আপোনালোকে এতিয়া আইজানক আপোনালোকক দেখুৱাই দিম তেতিয়াহ'লে ব'লক এতিয়া আমি যাওঁ আমি আহি পাই গ'লোঁ পেহী ঘৰ আৰু আহি পায়ে অলপ দেৰি বহিলোঁ চাহ তাহ খালোঁ আৰু আমাৰ আইজান এইফালে বহি আছে এয়া আমাৰ আইজান লগত আব্বাও বহি আছে আইজান মানে পুৰা তামোল পাণ খোৱাত ব্যস্ত চবক চাই দিয়া আকৌ চবক সোধা আকৌ কি খবৰ সোধা আকৌ কি খবৰ কি খবৰ চবৰ কাৰণে দোৱা কৰিছোঁ বুলি কৈ দিয়া মোকানে কৰিছা নাই কৰা নাই আৰু মই তোমাক কি দিলোঁ কৈ দিয়া আকৌ মই তোমাৰ কাৰণে কি কি আনিলোঁ কৈ দিয়া চবকে কৈ দিয়া ইমান গৰম পৰিছে আব্বাই আহিয়ে ইমান ওপৰত বহিব কৈছে শুব কৈছে ওপৰত নুশুৱে কৈছে না মই পকাতে মই আৰাম আছোঁ মই ইয়াতে শুওঁ তো সেয়া আৰু এয়া হৈছে মোৰ পেহী ওলাই ৰেডি হৈ গ'লোঁ ভাত পানী আমাৰ খোৱা হৈ গ'ল অলপ দেৰি ৰেষ্ট ল'লোঁ এতিয়া যাম ঘৰ মানে অলপ টাইম হ'ব দিলোঁ যেতিয়া ৰ'দটো অকণ সোমাই যাব কিন্তু এতিয়ালৈকে ৰ'দ আছেই উপায় নাই যাবই লাগিব আৰু আমাৰ পেহীহঁত ইয়াত গোটেইখন বহি আছে এতিয়া আমি যাওঁ একেবাৰে ঘৰত গৈ লগ পাই আছোঁ ব'লা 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 ব'লা
আমি ঘর আহি পাই গলো, ঘর আহি পোয়া অল্প দেরিয়ে হল, আমি ফ্রেশ ফ্রেশ হলো, অল্প রেস্ট ললো আর ভাবিছো ভিডিওটা এতে শেষ করো। আজির এই ভিডিওটা যদি আপনার ভাল লাগিছে প্লিজ লাইক করব, কমেন্ট করব, আর যদি নতুন কোনোবা চাইছে প্লিজ মোর চ্যানেলটা সাবস্ক্রাইব করবলে একেবারে নাপাহরিব। আর যিসকলে মোক ইনস্টাগ্রামত ফলো করা নাই তাত আপনাদের মোক ফলো করব পারে, তাত মই এনিটাইম অ্যাক্টিভ হয়ে থাকো। আর আজিলে বাই বাই, নেক্সট টাইম আকৌ লগ পাই আছো। Waste another day, eyes on my display.